হেল্ল ফ্ৰেণ্ড, মই আজি ভাবিছিলোঁ এইখন মেখেলাত আজি মই ফেব্ৰিক কৰিম। ইয়াতে মই কেইটামান ষ্টাৰ আঁকি লৈছিলোঁ আৰু এইখন মেখেলা একেবাৰে ৰেডিমেড বডি কালাৰৰ মেখেলাখন। ইয়াতে মই 200 টকাত কিনি আনিছিলোঁ, একেবাৰে চিম্পল একোৱেই নাই। গতিকে মই ইয়াতে কেইটামান ফেব্ৰিক কৰিম বুলি ভাবিছোঁ। ইয়াতে মই ষ্টাৰ কেইটামান আঁকি লৈছোঁ। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ইয়াতে 4টা কালাৰ লৈছোঁ। ব্ৰাছ পাত লৈছোঁ মই 0 চাইজৰ। তাৰপিছত কালাৰকেইটা হ'ল, এইটো পপি ৰেড, তাৰপিছত এইটো আছে অৰেঞ্জ, অৰেঞ্জ, এইটো গোল্ডেন, গোল্ডেন কালাৰটো মই মাজত দিম বুলি ভাবিছোঁ, আৰু এইটো ব্লেক, ব্লেকটো মই ছাইডত দি দিম। প্ৰথমতে মই ব্লেকটো দিয়ে ষ্টাৰ্ট কৰোঁ। মই বৰ্ডাৰখিনি ব্লেকেৰে আৰম্ভ কৰোঁ। বৰ্ডাৰখিনি হৈ গ'ল। এতিয়া মই ইয়াৰে মাজত অৰেঞ্জ কালাৰটো দিম। আপোনালোকে যদি 0 চাইজৰ ব্ৰাছডালেৰে কৰিব নোৱাৰে মাজৰখিনি, এনেকুৱা 2 নম্বৰ ব্ৰাছ পাত ল'ব পাৰে। মই 1 নম্বৰডালেৰে কৰি চাওঁ। ইয়াৰে মই মাজত অৰেঞ্জ কালাৰটো। চাইডটো কমপ্লিট হৈ গ'ল। এতিয়া মই এইটো গোল্ডেন কালাৰটো দিম মাজৰখিনিত। ইয়াতে মই মাজতে অৰেঞ্জটো এনে এটা ডিজাইন দি দিছোঁ ভাল দেখিবৰ কাৰণে। এইটো আছিলে আমাৰ অৰেঞ্জ কালাৰ। মই ইয়াতে অৰেঞ্জ কালাৰটো দিছোঁ আৰু ইয়াতে মই ছাইডৰটোত মই ৰেড দিম। এইকেইটা মোৰ কমপ্লিট হৈ গ'ল। এইটো আছিলে অৰেঞ্জ আৰু এইটো আছিলে পপি ৰেড কালাৰ, আৰু এইটো অৰেঞ্জ। মই এটা এৰি এটা বেলেগ বেলেগ কালাৰ দিছোঁ, অৰেঞ্জ, ৰেড, অৰেঞ্জ। এনেকৈ মই গোটেই মেখেলাখনতে কালাৰকেইটা মিলাই লৈছোঁ।
মেখেলাখন মোৰ কমপ্লিট হৈ গ'ল। মেখেলাখনত মই মাত্ৰ দুটা লাইন দিছোঁ ফুলৰ, এয়া ওচৰৰ পৰা আপোনালোক অকণমান দেখুৱাই দিছোঁ। আচলতে মই ফাৰ্ষ্ট টাইম ফেব্ৰিক কৰিছোঁ, আগতে মই কেতিয়াও ক'তো প্ৰেক্টিচ কৰা নাই। মায়ে কৈছে এইখন উকা মেখেলা এইখনতে কৰি দে, কেনেকুৱা লাগিছে জনাব আপোনালোকে। মোৰ কিন্তু সঁচাকৈ বহুত ভাল লাগিছে, কাৰণ নিজে ফাৰ্ষ্ট টাইম ক'তো প্ৰেক্টিচ নকৰাকৈ কৰিছোঁ। গতিকে আশা কৰোঁ আপোনালোকৰো ভাল লাগিব। আজিলৈ আহিছোঁ, পুনৰবাৰ লগ পাম নতুন এটি ভিডিঅ' লৈ। থেংক ইউ, থেংকছ ফৰ ৱাটছিং।